পিকেষ্টডি আইকিউ চ্যানেল আপনার বহু বহু স্বাগত বন্ধুক

তো আজি ক্লাস রহবো আপনার এমএস ওয়ার্ড উপরে এমএস পাওয়ার পয়েন্ট উপরে কিছু আপনার নলেজ দেবি তো তো বেসিক নলেজ পরে হি ক্লাস করিবে আপনার প্রাটিকা আরম্ভ করবে আপনার নিজে সব কিছু বুঝিপারে তো চালু স্টার্ট করতে যে ভিডিও কথা দেখে ক্লাস কথমথর আসতে ক্লাস লাইক করানু সেয়ার করুন চ্যানেল সবসক্রাইব করা ভুলু তো আজ রহবো ক্লাস ত ক্লাছ টু কৰিব পূৰ্বৰ মই আপোনাক কৈৰখে তো প্ৰিভিয়লি শিখাই দি আপোনাৰ ন আপোনাৰ যি কীবোৰ্ডি চৰ্টকট ইউজ কৰিবে আৰু মাউছৰে কেমি আপোনাৰ চৰ্টকট ইউজ কৰি ফ'ল্ডৰ নিউ বনাই নিউ ফ'ল্ডৰ ক্ৰিয়েট কৰিব ফাইল বি ক্ৰিয়েট কৰবে বট গোটেই গোটেই জিছ পেলাই ডাউট্ৰে ৰ এইখি পাৰিব এইটো হ'ব আপোনালোকৰ নৰ্ল কীবোৰ্ড এটা হচ্ছে আপনার নর্মাল কিবোর্ড নর্মাল কীবোর্ডের কোণ আপনার এটা কী কিবোর্ড পিসি কিবোর্ড থাকে এবং আপনার গোটে থাকে ল্যাপটপ কিবোর্ড তো ল্যাপটপের ল্যাপটপ্র সিষ্টে অলগা থাকে মানে ল্যাপটপের ফর্ম্যাট কিবোর্ড টিকে ডিফে থাকে এবং আমি যে নর্মাল কিবোর্ড ইউজ করছি তার কি টিকে ফাংশন টিকে অলগা থাকে তো আপনার এটা হচ্ছে ফাংশন কি তো আপোনাক কৈছিলে এইযোৰ আপোনাৰ এফ ৱান এফ টু এফ থ্ৰী এফ ফ'ৰ এফ ফাইভ এফ চিক্স এফ চেভেন এফ এইট অপ টু এফ টুৱেভ ফুৰি আপোনালোক কোৱা যায় ফংচন কি তো এই আপোনালোকৰ কিছু এক্সট্ৰা কৰিলাৰ মানে আক্টিভি কৰা এট্ৰা কাম এই কৰাটকট মই আপোনাক মাজেৰে কৈদে গোটেই চৰ্টকট মই কৈ দি এফ টু এফ টু আপোনাৰ কেমি য়ুজ কৰি ৰীনেম কৰিব আপোনাৰ বেছিক্ নৰ্মাল কীবৰ্ড এইটাই হ'ব গোটেই নৰ্মাল কীবৰ্ডৰ আপোনাৰ এতিয়া এফ টু প্ৰেছ কৰিবৰ আপোনাৰ চিলেক্ট কৰিব চিলেক্ট কৰি আপোনাৰ এফ টু প্ৰেছ কৰিবমাৰি অপচন আছে বট পি ডাউট হ'লে চাৰ আমি লেপটপ কেমি কৰোঁ তো লাপটপ আমাৰ এফ টু প্ৰেছ কলমি আমাৰ কিছু ৰিনেইম কৰি পাৰো নে কিছু কাম দেউ নপ্ৰ

এন লেখা হিথিব এই এফ এন কি আপোনাৰ ক' কৰিব প্ৰেছ কৰিব প্লছ আপোনাৰ প্ৰেছ কৰি ফংচন কি যে কোনো কি প্ৰেছ কৰিলে হিচাপে কি আপোনাৰ কাম দিব আৰু ৱাৰকেবুল আচিব বুজি পাৰিব আপোনাৰ ফংচন কি চলাইক হ'লে এই এফ এন কি কু আপোনাৰ প্ৰেছ কৰি ফংচন কি সব আপ চলাই লাপটপ্ৰে বুজি পাৰিব এটা আপোনাৰ পিচিৰে কোনো প্ৰকাৰ এতিয়া এফ এন কি নথ এফ এন কিৰে কাম নথে এতিয়া এফ এন কি আপোনাক কিছু য়ুজ কৰিব পাৰে নাই এই ডাইৰেক্টল পি চিৰে আপোনাৰ ইউজ কৰি পাৰিব বট লাপটপ যিমান য়ুজ কৰোঁ তাপ্টপ্ৰ আপোনালোকৰ প্ৰাক্টিছ কৰিব এফ এন কি প্ৰেছ কৰি আপোনাৰ মন ডাউট থাকিব প্ৰাটিকা আমাৰ সেই লাপটপ ন পিচিৰে হ'ব মই আপোনাক কৈৰক প্ৰাক্টিকাল সবুবিলাক আপোনাৰ পিচিৰে হি কৰা আপোনাৰ পি চিৰে কোনো প্ৰকাৰ এফ এন কি প্ৰেছ কৰিবক পাৰিব নাই মন কৰক আপোনাৰ লাপটপ্ৰ প্ৰাছ কৰাৰ পি চিৰে এগামিনেচন পাৰিব আপোনাৰ ডাইৰেক্ট আপোনাৰ এফ টু প্ৰেছ কৰি পাৰিব নচা এফ

জুডেণ্ট কৰিলে মোৰ ভাল ষ্টুডেণ্ট জানে ছাৰ আপোনাৰ স্পীড পঢ়াটো দেখোন প্ৰাক্টিকাল গোটেই এমি জিছ আপোনাৰ যদি স্পীড পঢ়াই তো আপোনাক কিছু বুজি পাৰিব নাই তোমাক লেবল ৰখিছোঁ যি লেবল মোৰ স্পীড ৰহাৰ কথা সেই স্পীড মোৰ ৰখি তো যাফল আপোনাৰ সব কিছু ডিটেইল বুজি পাৰিব দেখিলে মিছ আপোনাৰ ধৰি পাৰিব হ' জিছা আমি প্ৰাট্টিকা এই জিছ কৰোঁ আমি শিকি পাৰিব ইজিলি তাতে প্ৰাক্টিকাল জিছ প্ৰাকালিছ আপোনাৰ যদি স্পীড পঢ়াই তো আপুনি বুজি পাৰিবি পাঠাটো আপোনাৰ ৰহি যাব পুনি আপুনি ৰিভিজন কৰিব থ্ৰী টাইমছো আপুনি দেখিলে হি বুজি পাৰিব

এম মোৰ আউগা ৰিকুৱেষ্ট ৰবিব আপোনাৰ প্ৰাক্টিকাল দেখুচোন যদি আপোনাৰ পাখেৰে সুবিধা আছে লাপটপ কম্প্যুটৰ অতি আপোনাৰ প্ৰাক্টছ কৰোঁ সেই চেক যাতে আপোনাৰ প্ৰাক্টছ কৰিব পাৰিব আপোনালোক সেই সেংকে ইম্প্ৰুভমেণ্ট হৈ যাব বুজি পাৰিব যদি আপোনালোকৰ লেপটপ কম্পিউটাৰ নাই কাঠাৰ আপোনাৰ মাকি আনি পাৰোঁ নচতা আপোনালোকৰ সাইবৰ কাপ্ৰি আপুনি যায়ক প্ৰাকাতিছ কৰি পাৰোঁ যি কম্পিউটাৰ জোন যাক আছে সেই আপুনি যদি প্ৰাটিছ কৰি পাৰিব তাকামিন আমি সব কি কৰিব পাৰিব একজামিনেচন আমাৰ ক্ৰাক কৰিব নিতি ডেফিনেটলি আমি কিছু নিজকে এসট্ৰা পোচ কৰিব পাৰিব আমাক নিজক এনকৰেজ কৰি ৰখা পাৰিব নিজক সবে এনকৰেজ কৰি ৰখিব গোটেই মটেচন সৈতে আপোনাৰ পঢ়িবিচন ক্ৰাক কৰি পাৰিব ত আমি দেখিবা আজিকালি আজি আমি আজি বেছিক ক'ম পঢ়িবা মই আপোনাক কৈৰক এই আপোনালোক জ্বলাইবাৰ তিচিক আমি পঢ়া এম এছ অফিচ ত এম এছ অফিচত আমি আজি পঢ়িবা তো এম এছ অফিচৰে আপোনালোক কণ কণ আছে এম এছ অফিচ আপোনালোকৰ আছে এইটো আপোনালোকৰ মাউছ মই আপোনাক কৈ দি আপোনাৰ মই কিউছপ এই পঢ়েবী ফাৰ্ষ্ট ক্লাছ মোৰ মাউছ বিষয়ে সব কিছু কৈছিল তো এম এছ অফিচৰে আপোনালোক আপেৰে এম এছ ৱাৰ্ড মই প্ৰিভিয়ৰ বি কোৱশ্চন কৰি তাক ৰেষ্ট অধিকটো অধিক ৰহ প্ৰিভি সব কোচ্চন এই কৰিবি এম এছ ৱাৰ্ড আপোনালোকৰ আচিব এম এছ এক্সেল আচিব দেন আপোনালোকৰ এম এছ পাৱাৰ পইণ্ট আচিব দেন আপোনাৰ আচিব এম এছ এসে এই চাৰিটা চাপ্টাৰি আপোনালোকৰ কোচ্চন গাৰেণ্ট আছে দহ দশ মাৰ্ক লেখি চাৰিছ মাৰ্ক এই চাৰিটা চাপ্টৰ আপোনালোকৰ আচিব আমি বুজিভাৱে এম এছ ৱাৰ্ড ফাৰ্ষ্ট আম চাপৰ ৰ এম এছ ৱাৰ্ড এই ক্লাছৰ টোটাল আপোনাৰ এম এছ ৱাৰ্ড বিষয়ে হিচাপত আমি মই ক'ৰকে আপোনাক এম এছ ৱাৰ্ড বিষয়ে সেইবোৰ ফংচনা শিখাই দিবি এম এছ ৱাৰ্ড শিক্ষা পূৰ্বে আপোনাক এইখাইদেবী গোটেই জিছ দেখোন যেতিয়া আপোনাৰ এম এছ ৱাডেন কৰিব এম এছ ৱাড আ কেতিয়া দেখিব মই এই আপোনালোকক ফ'ল্ডৰ দেখাই দেখি পাৰি এই ফ'ল্ডৰ মই আপোনাক বনাই তই ফ'ল্ডৰ আপোনাৰ দেখি পাৰিব ডব্লু থাৰড়ে লেখা থাকিব এম এছ পাৱাৰ পইণ্ট্ৰ পি লাখা থাকিব এক্সেল্ৰ এক্স লেখা থাকিব দেন তাৰ যদি আপোনাৰ নেম দেখিব দেখি পাৰিব এতিয়া আপোনালোকৰ এম এছ ৱা ডকুমেণ্ট মই এই মাউছ যদি তাৰপৰা ৰখি এতিয়া দেখি পাৰিম এম এছ মাইক্ৰ'চফ্ট ৱা ডকুমেণ্ট এতিয়া দেখু থাকিব এতিয়া এক্সেল ডকুমেণ্ট দেখিব এই আপোনালোকৰ পাৱাৰ পইণ্ট ডকুমেণ্ট দেখিবি ইনচৰ্ট কৰিবি কেতিয়া নিউ জিছ বনাই মই আপোনাক কৰিছিল ফাষ্ট ফ্লাছ আপোনাক যি দেখোন যেতিয়া তো তাৰ লিংক মোক ডেছক্ৰিপশ্যন দে্ৰাই কৰবি তো আপোনাৰ নহ'লে আমাৰ চেনেল প্লেষ্ট যাওঁতে প্লেষ্ট আপোনাৰ পাৰিব আপোনালোকৰ এম এছ ৱাৰ্ডৰ ইণ্টাৰফেৰেঞ্চ মানে এম এছ ৱাৰ্ড আপোনাৰ যদি অপেন কৰিব টাইপৰ আপোনালোকৰ দেখা যাব তলত যদি স্ক্ৰল কৰিবি দেখি পাৰ্থক্য এই টাইপৰ আপোনালোকৰ দেখা যাব তো এই আপোনালোকৰ দৈ হাজাৰ সাতৰ ভৰ্জন বট দাত হ'ক দূহাৰ দহ বৰ্চন হ'ল কি হাজাৰ থাৰ্টিন বৰষন হ'ব আপোনালোকৰ এই চেম টাইপে হি আপোনাৰ ইণ্ডোজ থাকে মই আপোনাক কিছু বেছিক হিণ্ট দে যিবা প্ৰাক্টিকা আপোনাক শিখাই তো এমএস আপনার অফিস ওপেন করবে তো এমএস অফিস ওপেনে আপনার জিনিস শিখি যা কেউ জিনিস কখন আপনার এটি দেব তাপরে আমি ক্লাস করতে দেখিপুরা তার ইন্টারফেস এটা আপনার দেখিপা এই যে লোগটা আছে এই কোন আপনার যায় কোয়া মাইক্রোসফট অফিস বটন আাইক্রোসফট অফিস বটন তারপরে আপনার এটা আছে আকসেস টুল বার এটি দেখিপাথে এটি মুিক্স নে মারুচি তো এটি আপনার দেখা যায় আকসেস টু বার এই যে পোজিশনটা আপনার এটাকে আমি কোচি আকসেস টুল বার এই আসে টুল বারের কাম কোণ আপনার এটি সেভ করবে এটি ক্লিক কেউ মানে সেই ডকুমেন্ট আপনার টাইপ সেটা আপনার এটি সেভ হয়ে যাবি বুজি পাৰিব দেন আপোনালোকৰ এইখি পাৰিব ডাইলগ বক্স লংৰ তই আপোনালোকৰ গোটেই ডাইলগ বক্স থাকে এতিয়া আপোনালোকৰ ক্লিক কাম বুলি গোটেই ডাইলগ্গ বক্স অপেন হ'ব আপোনালোকৰ সেই স্পেচিফিক কাম ৰব আপোনাক যেতিয়া প্ৰাক্টিকালিখি থাকিবি ত আপোনাৰ এইচু বেছিক জিন্শি যাওঁ আপোনাৰ এটা নোট কৰি পাৰিব যা জি আপোনাক এই নোট কৰি পাৰিব কেতিয়া নোট কৰি পাৰিব আপোনাৰ কম্প্যুটৰ যিবে কম্পুটৰ আপোনালোকৰ ক'ৰ কৈছে এম এছ ৱাৰ্ড অপেন কৰিব এম এছ ৱাৰ্ড অপেন কৰি চাৰিলে আপোনাৰ ক'ৰপু যা যা জিছ শিকি আপোনাৰ সেই জিছ আপোনাক জষ্ট নোট কৰি দিয়ক হ' জিটাই এইটাই সেই জিপ নোট কৰি পাৰি নচতাত ইয়াৰ লিংক আপোনাক মই দিদে এই পিকচৰ লোকদেপি আপোনাৰ ইজিলি ফাইণ্ড আউট কৰি পাৰিব বক্সে আপোনালোকৰ ক'ৰ ক'ৰ কমেণ্ট প্ৰয়ো ইউজ কৰি পাৰিব তাপে আপোনালোকৰ যি বক্স দেখি পাৰিব এই বক্স আপোনালোকৰ ক'ৰ অঁ এই বক্সৰ আপোনালোকৰ হোম অঁ ইনচৰ্ট অঁ পেজ লে আউট চব চবু জি মোৰ কাৰ্য কণ কাম সেই লাগিব আপোনালোকে কিবি ঔৰিড়ী হ'ব নেকি সব ক্লাছ আপোনালোকৰ এ টো জেড ক্লাছটো গোটেই সেকেণ্ড মিছ কৰিবি আপোনাৰ সব জিছ সেই শিকিব ত ক্লিক টেব টু চেঞ্জ কমণ্ড ছন ইন ৰো আমি ক'ত ৰিবন ৰি ৰবনলৈ আপোনাৰ ক'ত থাকে ন আপোনাৰ হোম আপোনাৰ ক্লিক কলে হোমক যি ইনচৰ্ট ক্লিক কলে আপোনাৰ কিছু জিঠি ইনচৰ্ট কৰি পাৰিব পেজ লে আউটি আপোনাৰ চেট কৰি পাৰিব এফ ফ'ৰ এফ ফ'ৰ সাইজ এফ থ্ৰী ছাইজ আপোনাৰ চেট কৰি পাৰিব ৰেফাৰেন্স আপোনাৰ কিছু য়ুজ কৰি পাৰিব মেইংপৰাই কিছু অপচন অঁ এই ৰভিউ পাই ভিউপ কিছু অপচন এতিয়া অঁ এই ৰিবন্ৰে তাৰপৰা আপোনালোকে দেখিব টাইটল বাৰ

এটি আপনার দেখান্ডার্ড টুলবার এটি আপনার টুল বার যা আছে যে আছে আপনার এটা আমি স্ট্যান্ডার্ড টুবার বার এটা আপনার হচ্ছে ফরম্যাটিং টুল বার এটি আপনার

ৰোলৰৰ কাম ক'ম আপোনাৰ পেজ্ক একজা থাকিব মানে এতিয়া গোটেই পাৰগ্ৰাফ আমে লে তাক আপোনাক একজাৰ চেটিং কৰোঁ তাৰমানে এই এঠিকি আনিবাৰ অঁ এঠিক আপোনাৰ ৰোলৰো টানি আনিব এতিয়া চেটিং হৈ যাব মানে লেফ্ট চাইডি আনিবাৰিছে লেফ্ট চাইডিক তাৰ দুই প্ৰকাৰ তিনি প্ৰকাৰ উপায় আপোনাৰ সেইবোৰ মানে জিছক চেঞ্জ কৰি পাৰিব আপোনাক এই শিখাই

তাৰপিছত থোৱা ৰিঅল এম এছ ৱাৰ্ড অফিচক তো এই আপোনালোকৰ হ'ব ৰি ইণ্টাৰফেৰেঞ্চ এম এছ ৱাৰ্ডৰ তই আপোনালোকৰ ক' ভৰ্চন মই কৈখে এইটাৰ আপোনালোকৰ হ'ব টু থাউজ থাৰ্টিন ভৰ্চন তোমাৰ এম এছ অফিচটো টু থাউজ থাৰ্টিন ভৰ্চন য়ুজ কৰি আপোনাৰ টু থাউজে ভৰ্চন য়ুজ কৰি কাম কৰি পাৰিব টু থাউজ টেন ভৰ্চন কৰিব টু থাউজ থাৰ্টিন ভৰ্চন কৰিব টু থাউজ ছিক্সটিন টু থাউজেণ্ড টুৱেণ্টি টু ভৰ্চনী কৰিুজ কৰি পাৰিব মডিফিকেশ্যন থাকে এইবোৰ জাগাৰ টিকেটে মডিকেশ্যন থাকে তো টিকেটি মডিকেশিকেশ্যন আপোনাৰ কোনো প্ৰকাৰ অসুবিধা হ'ব নাই এওঁ পিনে কৈছিলে ছাৰ আমাৰ যি প্ৰিভিয় এজামিচনৰ কো ভন ভরসনে করা এই বর্ষ যেশন হব কেউ ভরসন করে

তই আপোনাৰ হ'ব পেজা আপোনাৰ যি যি পেজ অঁ এইটো আপোনালোকৰ হ'ব পেজ এইটো গোটেই অঁ আপোনাৰ গোটেই পেজ মানে এম এছ অফিচৰ গোটেই পেজ তই আপুনি অপেন কৰিব দেখি পাৰোঁ এইটাৰ হ'ব আপোনালোকৰ এম এছ অফিছ এম এছ অফিচৰ এম এছ ৱাৰ্ড এই আপোনাৰ ডাবল ক্লিক কৰোঁ ডবল ক্লিক কলা মানে আপোনালোকৰ এই টাইপৰ কিছু ৱাৰ্ডৰ ইণ্টাৰফেৰেঞ্চ অ'পেন হৈ যাব ফংচনৰ কোন কাম মই এই আপোনাক কৈছি তো গোটেই পাই গোটেই আপোনাৰ নোট কৰি ৰখি পাৰিব নচি আপোনালোকৰ ভিডিঅ' কগেইন দেখি পাৰিব যদি কোন জাগ অটিকিলে কোন জাগ যদি ন বুজি পাৰিলে ত আপোনাক শিখিব ইজি সহজ হ'ব মই এই টাইপিং কৰিছে মানে চেণ্টেন্স নাই আৰু কিছু ৱাৰ্ড কোনো এতিয়া আপোনাক শিখেপাই ত প্ৰথমে আমি শিখু কোনো আপোনালোকৰ ক'ৰ ফংশ্যন ক'ৰ কাম কৰিবি আপোনাৰ যদি ক্লিয়াৰ হৈ যাব ফণ্ডামেণ্টাল আপোনালোকৰ ক্লিয়াৰ হৈ যাব প্ৰাক্টিকাল কোনো প্ৰকাৰ অসুবিধা হ'ব নাই গোটেই গোটেই জিছক এইখেইবিলি যা যা ইউজ আচিবিছ্ৰ আছে মই সেইটোৱে শিকাবি নাই য' জি ওজৰে আছে সেই জি আপোনালোক এতিয়া শিকাই তোমাৰ আপোনালোকৰ অঁ দেখোন এটা টু থাউজ থাৰ্টিন ভৰ্চন এই আপোনালোকৰ অঁ এই মই মাউছ ৰখি দেখি পাৰিব এই মাউছ মোৰ পইণ্ট ৰখিছোঁ তথাপি এই মাউছ পইণ্ট ৰখিলে এই আপোনালোকৰ এই চেকচনটা মই এই চিলেকশ্যন কৰোঁ দেখি পাৰ্থি তিঠি আপোনালোকৰ এই চিলেকশ্যন কৰিলি এতিয়া দেখি পাৰিব এই আপোনালোকৰ ক'ম কৰিবভ কৰি পাৰিব আপোনাৰ দেখিব এতিয়া চেভ কৰি পাৰিব এই আপোনালোকৰ ৰিভৰ্চ মানে আপোনালোকৰ বেগ যাইপাৰিব এই আপোনালোকৰ পুনি এগেন বেগ যাইপাৰিব তাৰপৰা আমি আচাৰ ফাইল ত ফাইলৰ কাম ক' এই আপোনাৰ ফাইল অলপ লেখা অঁ ফাইলৰ কাম ক' হোমৰ কাম ক' ইৰ কাম ক'চ কিছু আপোনালোকৰ এই শিখেই ফাইলৰ কাম ক' হ'ল মন কৰোঁ এই ফাইল আপোনাৰ ক্লিক কলে ফাইল্ৰ ক্লিক কলে জিছ আপোনালোকৰ আচিব নিউ গোটেই ডকুমেণ্ট অপেন কৰি পাৰিব গোটেই নিউ গোটেই ডকুমেণ্ট ক্ৰিয়েট কৰি পাৰিব অপেন্ৰে ক্লিক কল আপোনালোকৰ অপেন গোটেই ডকুমেণ্টটো আপোনাৰ অপেন কৰি পাৰিব চেভ কৰি পাৰিব ডকুমেণ্টটো আপোনাৰ চেভ কৰিবাৰ অঁ এতিয়া চেভ্ৰ ফাইল চুজি এই ডকুমেণ্ট মানুহৰ এতিয়া টাইপ কৰিছাৰি টাইপ কৰিলে আপোনাৰ চেভ কেমি কৰোঁ টু টু থ্ৰী আপোনাৰ উপায় অঁ আপোনালোকৰ তিনিটা উপায় মই আপোনাক শিকাই তিনিটা টাইপ আপোনাৰ শিকিব চেভ কৰিব দেখি পাৰ্থিব আপোনাৰ এই গোটেই অতি চেভ বটম দেখি পাৰিব এতিয়া আপোনাৰ চেভ কৰি পাৰিব দেখোন এটা হ'ব মই মাউছৰ পইণ্ট মাউচৰ পইণ্ট এতিয়া আপোনালোকে দেখিছোঁ এতিয়া ক্লিক ক'লে আপোনাৰ ডকুমেণ্ট চেভ হৈ যাব ফাইল কুযি আপনার এটি সেভ দেখি সেভ্রে ক্লিক কাল আপনার ডকুমেন্টটা সেভ হয়ে যত আপনার কোম্পানি কন্ট্রোল প্লসএ কন্ট্রোল প্লস এসএ মুখে দেখে দে কী কন্ট্রোল এস দেখুন এটি আপনার কীবোর্ড রে দেখে দে কন্ট্রোল প্লস এ এসএ কন্ট্রোল কেউ আপনার এটা কন্ট্রোল প্লস এসএ

সেই ফাইল আপোনাৰ নুনা নেম কৰি আপোনাৰ যদি তাৰ বদলৰে আছে কপি কৰি ৰখিব মানে আপোনাৰ মানে গোটেইটো দিটাই কৰিবলৈ চুচু আপোনাৰ চেভেজ ক্লিক কৰি ৰখি পাৰিব মানে নেম কৰবে সেই ফাইল আপোনাৰ ৰনেম কৰি কপি কৰি তাৰ আপোনাৰ বনাই ৰখি পাৰিব তাক আমি কওঁ যে চেভেজ প্ৰিণ্ট অপচন মানে আপোনাৰ যদি প্ৰিণ্ট কৰিবাৰি অপচনাই আপোনাৰ ক্লিক কৰিবিণ্ট হৈ যাব চয়াৰ চয়াৰ কৰিবাৰ অতি আপোনাৰ চয়াৰ অপচন আচল এক্সপৰ্ট কৰিবট আপোনাৰ যদি পি ডফ্ৰে কনভৰ্ট কৰিবৰ অতি কোনো আপোনাৰ তাক কোনো জিন্সৰ কনভৰ্ট কৰিবি ৰোল ক্ল'জ ক্ল'জ হৈ পাৰিব মানে সেই ডকুমেণ্ট ক্ল'জ হৈ যাব গোটেই এই দুটা জিছ আপোনাৰ কিছু কোনো প্ৰকাৰ কাম নহয় একাউণ্ট এণ্ট অপছন এইটো আপোনাৰ জানিব আৱশ্যক নহয় তথিজ যায় আপোনাৰ সব ইম্পৰ্টেণ্ট কাম ৰব আমি ক'ম কৰিবা এব চেব শিখি গ'লে ফাইলৰ কাম শিকি গ'লে ফাইল গ'ল আপোনাক আচিব হোম ত হোমৰ আমাৰ কাম ক'ত হোম ৰ আপোনালোকৰ এতিয়া যাক ফেনা দেখি পাৰ্থকে এই যে আপোনালোকৰ টোটাল আপোনালোকৰ এতিয়া ফংচনালি হোমৰ কাম দেখি পাৰিব এতিয়া আপোনাৰ টোটাল যাক কাম হ'ব হোমৰ তোম ৰ আমি এতিকি যাক কাম কৰি পাৰিব হোমৰে কণ কণ কাম কৰিবা এই আমি দেখিব আমাৰ হোমৰে আপোনাৰ এই ফচনা অঁ ফংচনালিট কাম কণ ৰ আপনার হোম বটনটা হি বেশি ইম্পর্টা রাখবো আপনার যেতেকর এটি কিছু প্যারাগ্রাফ অগ্রাফার আপনি কিছু চেঞ্জেস করবে তো চেঞ্জেস কে করবে এটি মুখ জুম আউট করে দেবু জুম ইন করে দেব তো মানুষের এটি আপনার সব ক্যারেক্টার যা অ্যারক্টর যা আপনার কম করবে তার ফন্ট ফ্ড চেঞ্জ করবে তো ফন্ট কু কমি আপনার চেঞ্জ তো আপনার কম করবে সিম্পল হোম হোম রে ক্লিক করলে স্যার আপনার কম করবে এটি আপনার ফন্ট চেঞ্জ করি এটি দেখতে ফন্ট চেঞ্জ করি এটি ক্লিক করবে তো এটি আপনার দেখিপার্থে সবপ্রক ফিঠ দিয়ে যাই তো আপনার যে ফন্ট ফ্ন্ড সেবার আপনার সেই ফণ্ট তাৰ চেঞ্জ কৰি পাৰিব আমি ক'ম কৰিব টাইমছে নিউ ৰমান আমাৰ চেঞ্জ কৰিব আপোনাৰ এই ক্লিক কৰিব দেখি পাৰ্থে প্ৰিভিছ যা এতিয়া আমি চেঞ্জেছ কৰিলে তিঠি আপোনালোকৰ ফণ্ট চেঞ্জ কৰি পাৰিব

তো এটি আমার গোটে প্রকার উপায় তো যত অত প্রকার উপায় কেমি আছে না আও গোট প্রকার উপায় আপনার কখন এটি দেখিপুরে মানে সব জিনিসের তিনটে চারটে লেখা উপায় আছে আপনার সব জিনিস আমি এটি শিখেবি

কন্ট্রোল কি আপনার এটি প্রেস করবে প্লস আপনার এই যে কলম কিব আছে এই কলম কিউ আপনার এটি প্রেস করবে এই কলম কিড কি প্রেস করবে তো আপনার কলম কিড আছে প্রেস করবে তো দেখি কি আপনার অটা আপনার সান হব এটা আপনার বড় প্রেস করলে স্মল ল্যাটর হয়ে হইয প্রেস করলে বিগ ল্যাটর হয়ে হইয বহু উপায় আপনার শিখেবি তো এবার দেখবে আমি কেমি চৰ্টকট কৰিবা কীবোৰ্ডৰে আপোনালোকৰ কেমি প্ৰেছ কৰিব দেখোন এই চিলেকচন কৰিলি এই জিছ চিলেকচন কৰিলি তাৰপৰা কণ্ট্ৰোল কি কি প্ৰেছ কৰিলি কণ্ট্ৰোল কি প্ৰেছ কৰিান কৰিবি এইযোৰ তাৰ এই কিট দবাইলি দেখি পাৰিবি এইযোৰ কি আপোনালোকৰ দবাইলি এইযোৰ আপোনালোকৰ সাইডৰ কিটাই দবাইলি আৰু আপোনাৰ নিজে প্ৰাটিকাল কৰি দেখি পাৰিব মই আপোনাক যাওঁ কৈছোঁ তগেইন আপোনালোকৰ বড়ো কৰিব এই কি দবাইলি আপোনালোকৰ বড়ো যাব ত কেটা মেথডে আমি শিখিলে তিনিটা মেথডেৰে আপোনাৰ লেটৰো সান বৰ কৰি পাৰিব সব জিনি শিখি থাকোঁ আপোনাৰ ইজিলি মানে যা আপোনালোকৰ ডে' টু ডে লাইফ ইউজ অঁ সেই লাইফৰ ইউজ কৰি পাৰিব প্ৰিভিয়লি আপোনাৰ শিখু নিজ অক শিখিনি যাফল আপোনাৰ শিখিবা জিছ বহুত আপোনাৰ নলেজ মনে ৰব সেই জিছ আপোনাৰ সবুৰে এতিয়া কৰোঁ তই তিনিটা জিছ তিনিটা উপায়ৰে আমি সেই জিনি শিখি পাৰিলে কেমি আমি তাক চেভ কৰিব বড়ো কৰিব বড়ো ছ বুজি পাৰিলে ত দেন দেখিবা আমি এতিয়া ক' কলে এঠি দেখিব মানে লেটৰটো আমি এতিয়া অঁ নৰ্ল লেটৰ অ' নৰ্ল লেটৰ আমি ব'ল্ড কেমি কৰিব ব'ল্ড কৰিব পৰা আমি ক'ম ক'লে এতিয়া চিলেকশ্যন কলে চিলেকশ্যন কৰি দেখি পাৰিব বি এতিয়া দেখি পাৰত গোটেই বি বুলি গোটেই অপচন অঁ এতিয়া আমি বিৰে ক্লিক কৰা দেখি পাৰ্টি লেটৰ যোৱা আপোনাৰ ব'ল্ড হৈগল তই এগেইন আপোনালোক দেখাই কৰি দেখাই তা আপোনালোকৰ কণ কৰশন কৰবে আপোনালোকৰ আছিল গোটেই ব'ল গোটেই পাৰাগ্ৰাফু ব'ল্ড কৰিব বোল্ড কৰিবিন্স মোটা কৰিব আপোনাৰ মানে আপোনালোকৰ জষ্ট এই টাইপৰ থাকিব তাক আপোনাৰ মোটা কৰিব মোটা লেটৰ কেমি কৰবে এই আপোনাৰ বিৰে প্ৰেছ কৰিব দেখি পাৰ্থক্য মাউছৰ মই আপোনাক দেখাই দেখি আপোনালোকৰ দেখোন এই কিডা আপোনাৰ প্ৰেছ কৰিব এই বিচাৰি আপোনাৰ এই বিটা প্ৰেছ কৰিব আপোনালোকৰ এইকচন কৰি যদি এই কীড় আপোনাৰ প্ৰেছ কৰিব আপোনালোকৰ এটা লেটৰটি আপোনালোকৰ লেটৰ চাইজ ব'ল্ড হৈ যাব ত ইয়াৰ বি চৰ্টকট কি অ আপোন কেতি ইউজ কৰবে চৰ্টকট কিৰে থ্ৰোৰে আমি মানে কীবৰ্ড থ্ৰোৰে আমি ক' কৰিব লেটৰ কু ব'ল্ড কৰিব আৰু নৰ্ল কৰিবা তিম্পল আপোনাৰ ক' কৰিব কণ্ট্ৰোল প্লছ বি কণ্ট্ৰোল প্লছ বি ত আপোনাৰ কণ্ট্ৰোল কিটা সবুথে দৰকাৰ পাৰিব এই যি কণ্ট্ৰোল কি অ কণ্ট্ৰোল কিট আপোনালোকৰ সবুথে দৰকাৰ পাৰিব কণ্ট্ৰোল এই কি কেছ কৰিব আপোনালোকৰ এই যি বি অঁ বি কু প্ৰেছ কৰিব কণ্ট্ৰোল প্লছ বি প্ৰেছ কৰিবি আপোনালোকৰ সেই লেটৰটা বোল্ড হৈ যাব আমি কৰক দেখিবা প্ৰাক্টিকা এই আপোনালোকৰ মই কৰোঁ আপোনাৰ নিজে কৰি কৰি দেখন্তু তো চিলেকচন কৰিলি চিলেকচন কৰি কণ্ট্ৰল প্লছ বি প্ৰেছ কলি নৰ্মাল হৈগল কণ্ট্ৰোল প্লছ বি প্ৰেছ কৰিবি পুনি এগেন ব'ল্ড হৈ গ'ল দেখি পাৰিবি দেইটা মেথডটো মই আপোনাক এই শিখাইল আমি ব'ল্ড কৰি চাৰিলে বল্ড কৰি চাৰিলা পাৰিব আমি কৰিবা ইটালিক আপোনাৰ ইটালীক থাকে মানে আপোনালোকৰ ইটালীক ক' ইালিক আপোনালোকৰ এই টাইপৰ কিছু লেটৰ আছে আপোনাৰ যি আমি লেখুচু এই টাইপৰ লেটাৰ মানে আপোনালোকৰ এইচব বংকা বংকা লেটাৰ আছিল থাকে এইচব টাইপৰ আপোনাৰ লেটাৰ লেটাৰ আছে এল লিখিবা আপোনালোকৰ এল আছে এম এ এমি আছে এছ এইচু আমি ক'তো ইটালি লেটৰ ত ইটালিক লেটৰ আপোনাৰ কেমি কৰবে তো আপোনাক শিকাই দিয়ে এতিয়া আপোনাৰ ক'ৰ কিবা চিলেকচন কৰোঁ যি জিছ আপোনাৰচন কৰিব চিলেকচন কৰিলে তাৰপিছত এই দেখি পাৰিব ব'ল্ড চাইডে আপোনালোকৰ অঁ ইটালি দেখি পাৰিব এতিয়া আপোনালোকৰ চৰ্টকট বি পলাই আছোঁ তো আপোনালোকে দেখি পাৰিব আপোনাৰ এতিয়া ৰক্ষা মিন আপোনালোকৰ এতিয়া চৰ্টকট পলাই আছো না কণ্ট্ৰল প্লছ আই তাতে আপোনালোক ক্লিক কৰিব আপোনালোকৰ দেখোন ইটালীক হৈগলা লেটৰ যাক আপোনাৰ সিধা চিধা থাকিল এতিয়া দেখোন বংকেই আপোনাৰ আছিলে তাক আমি ক'চে ইটালিক ত আমি পুনি এগেইন চিলেকশ্যন কৰা কণ্ট্ৰোল প্লছ আই প্ৰেছ কৰিব দেখোন কণ্ট্ৰোল প্লছ আই প্ৰেছ কৰিব আপোনালোকৰ আছিল নম লেটৰ এগেইন আপোনালোকৰ কণ্ট্ৰোল প্লছ আই কিবৰ যি আই বটন আছে আই বটন প্ৰেছ কলে আপোনালোকৰ ইটালি হৈ যিখিবলৈ কণ্ট্ৰল প্লছ বি হ'ব ব'ল্ড আপোনাৰ নোট কৰি ৰখি কণ্ট্ৰোল প্লি বি হ'ব ব'ল্ড কণ্ট্ৰোল প্লছ আই হ'ব আপোনালোকৰ ইটালী তাৰপৰা গোটেই জিছ আপোনালোকৰ আছে না অণ্ডৰলাইন আমি কেমি কৰিব গোটেই আপোনালোকৰ লেটৰ লেখা যায় মনক আপোনাৰ অণ্ডৰলাইন কেমি কৰিব গোটেই লেটৰ মনক এতিয়া লেখা যায় এতিয়া দেখি পাৰ্থক্য মনক না মই এই লিখিলি প্ৰমোদ ত আপোনালোকৰ মোৰ প্ৰিয় প্ৰমোদ ছাৰ ত মোৰ না এই হ'ব প্ৰমোদ লেখিলি ত অৰলাইন ক' অলাইন মিন্স আপোনালোকৰ এই লেখা তলে আপোনালোকৰ গোটেই এমি অণ্ডাৰাইন দে মানে গোটেই আপোনাৰ গাৰ টানে তই আপোনাৰ কেমি কৰবে চিম্পল আপোনালোকৰ এতিয়া চিলেকশ্যন কৰোঁ চিলেকচন কৰি চাৰিলাতে এতিয়া গোটেই ইউ ভৰি ক্লিক কৰিব দেখি পাৰিব অণ্ডৰলাইন এতিয়া আপোনালোকৰ পেলাই নৰ্মাল লেটৰ থাকিলে এই অণ্ডৰলাইন পেলাই তই বি আমি পকাই দেখিবা কেমি অণ্ডৰলাইন এই পঢ়ুচিমে চিলেকশ্যন কৰিলে এতিয়া আপোনালোকৰ ইউৰে প্ৰেছ কৰি দিলে তাত দেখি পাৰিব সব জাগ অডৰলাইন হৈগলা পুনি আপোনাৰ চিলেকচন কৰিব কণ্ট্ৰল প্লছ ইউ প্ৰেছ কৰিব আপোনালোকৰ হৈ যাব আমি চৰ্টকট কৰিবা এইখি পাৰ্থবে মই এই জষ্ট ৰখিবি আপোনাৰ দেখাই দিব কেমি আপোনাৰ কি ব'ৰ্ড কৰিব আপোনাৰ দেখি পাৰ্থে কণ্ট্ৰোল প্লছ ই লেখা যায় সেইটো আপোনাৰ ক' কৰিব এগেন কণ্ট্ৰোল প্লু প্ৰেছিপি সব অণ্ডৰলাইন এই উঠি গ'ল তো আপোনাক পকেবা সেই কি প্ৰেছ কৰিব আপোনাৰ প্ৰেছ কৰিব আপোনালোকৰ এই অণ্ডৰলাইন উঠি যাব কেজ উপায় আপোনাক শিখে তো আপোনাৰ যে কোনো প্ৰাক্টিকাল কৰোঁ দুইটা উপায় আপোনাৰ কৰিব গোটেই হ'ব নৰ্মেল মেথড গোটেই হ'ব চৰ্টকট মেথড ত নৰ্মল মেথডাল আপোনাৰ চিলেকশ্যন কৰিওছৰে ক্লিক কৰিব হ'ব নৰ্মাল মেথড আপোনাৰ চিলেকশ্যন কৰি বোৰ্ড কৰিব মানে কী ব'ৰ্ডৰ আপোনালোকৰ চৰ্টকট ইউজ কৰি কৰা হ'ব আপোনালোকৰ চৰ্টকট মেথড তাক আমি চৰ্টকট মেথড আমে কওঁচে তই আপোনালোকৰ শিখাইল দেখিবা আমি ক'ৰবাত গোটেই জিছ লেটাৰ দেখা গোটেই মই আপোনালোকক দেখুওৱা মনক এতিয়া মই প্ৰমোদ লেখিছি গোটেই ষ্ট্ৰাইক কৰাৰ ষ্ট্ৰাইক ক'ৰ আপোনাৰ এতিয়া মোৰ প্ৰমোদ জাগাৰ এতিয়া আপোনালোকৰ গোটেই এমি গোটেই লাইনছ দেখা উপ লাইন্স মাৰি তাক আমি কোৱাচে ষ্ট্ৰাইক চৰ্ট আউট কৰিব ষ্ট্ৰাইক আপোনাক কেমি দে এতিয়া হি আপোনাৰ অপচন অঁ গোটেই লেটৰক আপোনাৰ সিলেকশ্যন কৰিবি আপোনাৰ মনত মই সিলেকশ্যন কৰিলি এতিয়া আপোনালোক লেটৰটো নৰ্ল ৱে কৰি দিয়ে লাইক মই এতিয়া অণ্ডৰলাইন উঠাই দিব এটা লিখি উঠাই দিয়ে এতিয়া আপোনালোকৰ লেটৰ নৰ্মাল হৈ গ'লে দেখি পাৰ্থবে যেমিতি আপোনাৰ নৰ্মেল লেটৰ অঁ তেমেদি নৰ্মেল লেটাৰ এতিয়া চেণ্টেন্স হৈ এতিয়া আপোনাৰ চিলেকচন কৰোঁ ত্ৰাইক আপোনাক কেমি দে্ৰাইক দাবী আপোনাৰ অণ্ডৰলাইন সাইট্ৰ গোটেই অপশন অঁ দেখি পাৰিব এই ক্লিক কৰোঁ তো ক্লিক কলে মিনিছ আপোনালোকৰ দেখোন যেমিতি মই শিখাই দি সেই আপোনাৰ এইগল এগামুবি এই টাইপৰ কোৱশ্চন আপোনালোকৰ আছিলে তোমাক ক' কৰিবা পুনি আপোনাৰ এজাৰ চিলেকশ্যন কৰিব পুনি আপোনাৰ এই জাগাৰে ক্লিক কৰিব আপোনাৰ এই উঠি যাব ইয়াৰ চৰ্টকট কিছু নাই আপোনাৰ এমিহি চৰ্টকট তাক কৰিব পাৰিব আগ জিছ মই আপোনাক এই শিখেবিলাক বঢ়িয়া জিছাইবি আমি যদি ক' কৰুচে এই টু এ টু লেখিলে প্লছ আমি ক' কৰিব প্লছ মিছাই প্ল আমি লেখিব বি টু ত আমি কণ কৰিব এই আমি ক' কৰিবি পাৰ্থাৰ্ট কিয় বহু এতিয়া মোৰ ডেটাৰটু এতিয়া বড়ো আমি এ স্কুৱাৰ এ টু আমি এ স্কোৱাৰ কৰিব আৰু বি টু আমি বি স্কুৱাৰ কৰিব কেমি কৰিব তাক আমি ক'চে চুপৰস্ক্ৰিপ্ট তুপৰস্ক্ৰিপ্ট আমি কেমি কৰা লাইক আমি এ टू को, को तो तो करी करी तो जो जो तो ए स्क्वायर स्कोय बी टू को बी स्क्वायर आपण कर फार्मूला बुक रे फर्मूला आपण देखि तो आपण आपे तो आपण सीम्पल एठी सिलेक्शन करेंगे जो टू जगारेक्शन करेंगे करके देखि देखिपुए एठी अछि सुपर स्क्रिप्ट तो एठी सुपर स्क्रिप्ट माने ये जो जस्ट तार साइड सैड्रे आरोप अछि सुपर स्क्रिप्ट तो एठी क्लिक करले आपण ए स्क्वायर हे गेला तो हम पीछे रे एठी सिलेक्शन करले वि र टू माने जो जगह आपण माने सुपर स्क्रिप्ट अछि स्क्वायर स्क्ार अछि से जगह क्लिक करते तो एठी सिलेक्शन करेंगे सिलेक्शन करले हम टू को सिलेक्शन कर सारा আমি ক' কৰিব এই আপোনালোকৰ এতিয়া ক্লিক কৰি দিবৰস্ক্ৰিপ্টৰে ক্লিক কৰি দিব আপোনালোকৰ এইপৰস্ক্ৰিপ্ট হৈগলা তাৰপৰা আপোনালোকৰ বি তাতে আপোনাৰ টু ৰখিবমিতি বি তলে টু ৰখা আমি ক'ম ক'ত আমি সবসক্ৰিপ্ট কওঁ সবসক্ৰিপ্ট ক'ত এতিয়া আপোনালোকৰ ক্লিক কৰিবে দেখোন বি তলোক আমাৰ টু আছিল য'ত আপোনালোকৰ অ' টু অক্সিজেন আপোনাৰ যদি ফৰ্মু লেখিবাৰ অকিজেনৰ ফৰ্মুল ক'ত অ' টু ত আমি এতিয়া অক্সিজেনৰ ফৰ্মু লেখিবা কেতিয়া লিখিব আপোনাৰ যদি নৰ্মাল লেটৰ থাকে তাতে আমি নৰ্মল কৰি দাবী গোটেই লেখিব অক্সিজেনৰ ফৰ্মু মানে কোচিন আছিল অক্সিজেন ফৰ্মু লেখিব আমি অ' টু লিখি দে বট অ' টু এমি লিখা যায় নাই অ টু আমি সব্সক্ৰিপ্ট মাধ্যমেৰে লিখিব ফৰ্মু হ'ব অ' টু তপে আমি এমি লেখিলে যদি অ' টু ভুল হৈ যাব একজামিনেচন দিয়া যাব একজাকেক্ট ৱেৰে লখিবা কেতিয়া একজাক্ট ৱে তাক কৰিব টু তো আমি দেখিবা এই চিলেকশ্যন কৰিবি আমি সবস্ক্ৰিপ্টৰে ক্লিক কৰিব দেখি পাৰিব এই টু আপোনালোকৰ হৈগল কেতিয়া ইজিলি আমি শিখি পাৰিলে ও টু আমি কেমি কৰিব আপোনালোকৰ কোচ্চন মানে আছিল যায় আপোনাৰ ইজিলি এইটো শিখি পাৰিব কৰিপাৰিব মই যা পঢ়োঁ আপোনাৰ অ'পিএছি এজামিনেচন সৈতে আপোনাৰ অ এছ এছি অ ত্ৰিপলি যে কোনোবা এক্সামিনেচন দিয় সবজামাই ইম্পৰ্টেণ্ট ৰব দেখি পাৰিব চপৰস্ক্ৰিপ্ট আৰু সবসক্ৰিপ্টৰ ইউজ ক'ৰ ৰ তাপে আমি ক'ৰ পৰা এতিয়া লেটৰৰ কলৰ চেঞ্জ কৰিব লেটৰৰ সব কলৰ কি আপোনাৰ কেমি চেঞ্জ কৰিব আপোনালোকৰ মনোৰৰ কোচ্চি আনি থাকে তাতে আপোনাৰ লেটৰুকু চিলেকচন কৰবে যে কোনো লেটৰ আপোনাৰ যদি কলৰ চেঞ্জ কৰিব লেটৰ আপোনাৰ চিলেকচন কৰবে চিলেকশ্যন কলাপেৰে আপোনালোকৰ এই দেখিব গোটেই এ অঁ আপোনালোকৰ এই দেখাই আপোনালোকৰ গোটেই এ অঁ দেখি পাৰত এতিয়া আপোনালোকৰ গোটেই এ বুলি গোটেই অঁ আপোনালোকৰ দেখি পাৰ্থক্য এতিয়া গোটেই অপচন অঁ এ বুলি ত প্ৰথমে আপোনাৰ ক' কৰিবশন কৰিব চিলেকচন কৰে পাৰিলে এই এ লেটৰ উপ ক্লিক কৰি আপোনাৰ যে কোনো এই কলৰ দিব দেখোন মই এই কলৰ পৰা ক্লিক কৰোঁ ৰখুচু জছ মাউছটো এতিয়া মুভমেণ্ট কৰোঁ দেখোন কেমেতি এতিয়া কলৰ চেঞ্জ হৈ যাব এতিয়া ব্লুৰে ৰখিলে ব্লু কলৰ চেঞ্জ হ'ল এতিয়া মই গ্ৰীণৰে ৰখি গ্ৰীন কলৰ চেঞ্জ হৈ যাব এই দেখি পাৰিব ৰেড কলৰ ৰখি ৰেড কলৰ এেঞ্জ হৈ গ'ল এই মোৰ ৰেড কলৰ কৈছে এতিয়া ক্লিক কৰি দেখোন এতিয়া ৰেড কলৰৰ মানে লেটৰ যাক চেঞ্জ হৈ আপোনাৰ কলৰো এই পাৰিব

তাপে আপোনাৰ এতিয়া ক্লিক কৰোঁ দেখি পাৰিব এই আপোনালোকৰ গোটেই অপচন অঁচিছে এ চাইডৰ গোটেই অপচন অঁচি এতিয়া আপোনাৰ ক্লিক কৰোঁ তি ক্লিক কলে মানে আপোনালোকৰ এইটো আপুনি কিছু অপেন হৈ যাব আপোনালোকৰ যি কলৰ ইচ্ছা সেই কলৰ আপোনাৰ হাইলাইট কৰি পাৰিব মানে আমাৰ ৰেড কলৰ কে'ল' কলৰ আমি হাইলাইট কৰিব ক্লিক কৰিব দেখি পাৰিব এইচু জি আপোনাৰ এইটো এতিয়া হাইটেড হৈগল আমি ক'ত হাইলাইট কৰিব লেটৰ হাইলাইট কৰিব এই অপচন ইউজ কৰি আমি তাৰ ডিজাইন কেমি চেঞ্জ কৰিব ডিজাইন চেঞ্জ কৰিবলৈ লেটৰ এতিয়া আপোনাৰ চিলেকশ্যন কৰোঁ তো এই আপোনালোকৰ কিছু অপশ্ছন অতি দেখি পাৰিব ডিজাইন আপোনালোকৰ লেটৰ ডিজাইন এতিয়া দেখা যায় যে লেটর ডিজাইন আপনার এটি চেঞ্জেস করারে মনে কর এই ডাইনটা মতো করার আছে মনে কর এই ডিজাইনটা মতো করবার এটি ক্লিক করি দেখি লটর ডিজাইন এটি চেঞ্জ হয়ে গেল তো এত জিনিস আমি এটি শিখলে তাপরে আপনার এটি মুখ দেখছি আউট অপশন অপন ক্লিয়ার অল ফর্মাটিং মনে করার আপনার সব কিছু ফর্ম যা এজুজল নর্মাল আনারা এটি আপনার কমিটি করবে মানে যেমি আপনার প্রিভিয়াস লা সেই জিনিস আমি সেম টু সেম করা তো গোটে থরক আপনি কমিটি করবে তো সিলেকশন আপনার এটি এটি করবে তাপরে এটি অনেক এটি গোটে রবর টাইপর আছে দেখিপুরে এটি আপনার গোটে এটি গোটে অপশন আছে রবর টাইপর তো এটি যে আপনার ক্লিক করিবে তো এটি আপনার ক্লিক কল মিনিছ আপুনি দেখি পাৰিব যা ফৰ্মং থাক আপোনাৰ এতিয়া ক্লিয়ৰ কট হৈ যায় লিভিযাই অন্ল হাইলাইটেড ৰ হাইলাইটেড লিভাৰপি আপোনাৰ এতিয়া চিলেকশ্যন কৰিবি আপোনাৰ পুনি এগেইনিক যিব পুনি এঠি ন' কলৰৰে এতিয়া চিলেকশ্যন কৰি দিব হাইলাইটেড উঠি যাব যেমিতি ছিল লেখা সেমি আপোনালোকৰ এতিয়া হৈ গ'ল প্ৰিভিয়লি যেমি থাক সব ফৰ্মেট এতিয়া উঠি গ'ল যেমি লেখা সেই হৈ আমি আজি পঢ়িলে আমাৰ ফাইলু কেমি চেভ কৰিবা ফাইল্ৰে যায়ক আমি চেভ কেমি কৰিব প্ৰিণ্ট কেমি কৰিবলৈ এতিয়া আপোনাৰ ফংচনালিট জিছ শিখিলে নেক্সট ক্লাছৰ আমি আউ কিছু ফংচনা শিখিব হোম বটনৰৰ ইনচৰ্ট বটনৰ ডিজাইন বটনৰ পেজ লেআউট বটনৰ তাৰণ বহুত ক্লাছ লম্বা হ'ব ষ্টেপ বাই ষ্টেপ সব পঢ়াই আপোনালোকৰ ধৈৰ্য ৰখি পঢ়া বহুত জিছ শিকি মিলিব ৰেগুলাৰলি ক্লাছেছোঁ যদি ক্লাছ ভাল লাগে ক্লাছ ক'ব লাইক কৰোঁ চেয়াৰ কৰোঁ চেনেলটো সবসক্ৰাইব কৰা ভুলে ৰী জয় জগন্নাথ নমস্কাৰ